ভালাইছে এতিয়া মোক তেনে ছাৰপ্ৰাইজিংলি মাতিলে পঢ়াম কি এতিয়া পঢ়াটো এতিয়া আইডিয়া নোহোৱা হৈছে তথাপি মই ইকনমিক্সৰ মানুহ অলপ ইকনমিক্সৰ কথা কম হয়নে ঠিকে আছে বাৰু তাৰ আগতে অলপ বেলেগ কথা ভাবিলো হয় নহয় বহুত পঢ়িব লগা থাকে পৰীক্ষাৰ আগদিনাখন অলপো পঢ়িব লগা থাকে পেচা থাকে বহুত দুঘনি ধৰে মানে বহুত ধৰে ন তাৰ উপৰি কি হয় তোমালোকৰ যে যিখিনি পৰিচয়বিলাকে আহে না সেইদিনাখন পৰিচয়বিলাকে আহে এটা মাত্ৰ পৰিচয় এইটো পৰীক্ষাৰে কিবা এটা ৰাস্তা মাৰি হ'লে লিখিব পাৰিব নহয় আৰু আমি কিতাপ পঢ়া কি সেইখন পালে খুব কমে পঢ়ো মানে নহয় সেইটো এটা প্ৰব্লেম হ'লে নহয় নহয় ছায়েন্সৰ কিতাপখনে হওক বা তোমাৰ ছ'চিয়েল ষ্টাডি কিতাপখনে হওক আমি শেষৰ চেপ্টাৰবিলাক খুব কম পঢ়োঁ হয় নহয় নে পঢ়োঁ আমি সদায় আমি আৰম্ভণিতে বেছিকৈ পঢ়ি যাব নেকি হয়নে নহয় সদায় প্ৰিপেৰেশ্যন কৰিব আৰম্ভণিতে ভালকৈ বুজি পাওঁ পৰীক্ষাখনত ভালকৈ পঢ়িলে নহয় দুইটা আমি পঢ়িলে ভালকৈ পঢ়াবিলাক বুজি পায় ইমান সহজ সহজ লাগে আগতে পঢ়িলে নহ'ল হয়নে তো সেনেকুৱা হ'লে নহয় তোমাৰ নহয় আৰু পঢ়াবিলাক চববিলাক মনত থাকে নহয় তেতিয়া আগৰ নহয় তুমি ধৰিলেও মানে কি আৰু তেতিয়া যিখিনি পঢ়া যায় গোটেইখিনি মনত থাকে হয় নহয় তো এটা প্ৰব্লেমটো কি তেতিয়াহ'লে তেতিয়া যে পঢ়িলে যে চববিলাক মনত থাকে আগৰ পৰা পঢ়িলে কিয় মনত নাথাকে আচ্ছা আগত নাথাকে ফ্ৰী বিন্দাছ এতিয়া তোমালোকক কিতাপখনৰ শেষৰ ফালে কিবা পঢ়া নহয় শেষৰ ফালে যিবিলাক চেপ্টাৰ থাকে চব পঢ়া যায় তো এইটো প্ৰব্লেমটো হ'ল তেনেকুৱা তো আমাৰ অলপ পঢ়া চিষ্টেমটো চেঞ্জ কৰিব লাগে পাই হয়নে তো এইটো প্ৰেক্টিকেলি আমাৰ লগতো হৈছিলে মই ক্লাছ টেন পঢ়ি আহিছোঁ নাইন পঢ়ি আহিছোঁ হা তো তেনেকুৱা নহয় কিয় যে সেইবিলাক প্ৰব্লেম এটা হয় তো চলিউশ্যন কি থাকে সেইবিলাকৰ ক্ষেত্ৰত যে আমি পৰীক্ষাকেইদিন পঢ়িলে চববিলাক মনত থাকে তো আগত পঢ়িলে যে মনত নাথাকে তো সমাধানটো কি আছে কিবাটো সমাধান আছেনে নাই পঢ়িলেতো নহ'ব ন কি কৰিব লাগিব সেইটো কাৰণে এতিয়া কি কৰিব লাগে সেইটো মানে আমি যিবিলাক আমাৰ স্কুলত পঢ়ায় বা আমাৰ শিক্ষকসকলে পঢ়ায় সেইবিলাক বস্তু আমি অলপ মনোযোগ দি শিকি যাওঁ আৰু সেইটো শিকি ল'ব লাগে যে ৰাতি ঘৰত এবাৰ পঢ়োঁ জাষ্ট এবাৰ ভালকৈ পঢ়োঁ তেতিয়া ছাৰে ইমান টানকৈ বস্তুখিনি বুজাইছে ঘৰটো ইমান সহজ বস্তু ইমানখিনি পঢ়াওঁতে ইমানকৈ বগাইছিলে ইজি হ'লে নাজানে সেইখিনি বস্তু ছেভ হৈ ৰাখে আৰু পৰীক্ষাত এবাৰ ৰিভাইজ দিলে যথেষ্ট ইমান পঢ়াৰ প্ৰয়োজন নাই কিন্তু আমি কি কৰোঁ ছাৰে যি পঢ়া আমি গুৰুত্ব নিদিওঁ পৰীক্ষা বুজি আছে কাৰণে উৰি উৰি যাই আছে তাৰপিছত পৰীক্ষাৰ সময় আহিল তেতিয়া ছাৰৰ মনত নাই নিজে পঢ়িবলৈ চবলৈ নিজে ষ্টাডি কৰিব লাগে হয়নে নহয় নিজে বুজি বুজি পঢ়িব লাগে তাৰ কাৰণে কি আমাৰ প্ৰব্লেমটো হৈছে প্ৰব্লেম কি আমাৰ টাইম গুচি যায় কম সময় থাকে এইটো চেপ্টাৰ দেখোন নহ'লে আৰু টাইম নাই পঢ়ি চাই থাকোঁ যায় হয় নাই আৰু এক ঘণ্টা দেখোন আছে আৰু আধা ঘণ্টা আছে এতিয়া কি কৰোঁ তো সেইটো এটা প্ৰব্লেম হয় তো সেইটো কাৰণে কি কৰিব লাগে আৰম্ভণি পৰাই যিখিনি পঢ়াই জাষ্ট এবাৰ ঘৰত পঢ়িলে যথেষ্ট যিটো বস্তুৱে দিয়ে সেইটো জাষ্ট এবাৰ ঘৰত পঢ়িলে ভাল হ'ল আৰু মোৰ হিচাপত এটা টিপ্ছ বুলি নক'ব আৰু মই মানে নিজৰ তাত প্ৰেক্টিকেলি পঢ়ি পাইছোঁ যে কিছুমান বস্তু পিছৰ ফালৰ পৰা পঢ়িব লাগে সদায় কিবা প্ৰথম চেপ্টাৰটো পঢ়োঁ নহয় আজি পঢ়িলোঁ আধা ঠাই হ'ল কালি আকৌ পঢ়া আৰম্ভণিৰ পৰা পঢ়োঁ আকৌ পঢ়া যায় সেনেকৈ তিনি চাৰিদিন এটা চেপ্টাৰতে আমি লাগি থাকোঁ হয়নে কিন্তু পিছৰ চেপ্টাৰটো খুব কম পঢ়োঁ হয়নে নহয় তো সেইটো এটা আমাৰ প্ৰব্লেম বোলে কি কৰিব লাগে এতিয়া পৰা অলপ পিছৰ চেপ্টাৰবিলাক পঢ়িব লাগে কি কি হয় বেছি টান চেপ্টাৰ মানে না পিছৰ চেপ্টাৰবিলাক সাধাৰণতে সহজ সহজ থাকে মাৰ্ক কম থাকে বা সহজ সহজে মাৰ্ক কেনে হয় যিখিনি নেকি তুমি এক ঘণ্টা পঢ়ি পেলাই পৰীক্ষাত লিখিব পাৰি কিবা এটা লিখিলে মাৰ্ক পায় আৰু যিকেইটা সদায় পঢ়ি পঢ়ি যোৱা কেইটা সেই সময়ত যে মনত নাথাকে হয় নহয় নহয় সেইটো প্ৰব্লেম হয় নহয় তোমালোকৰ তো এইটো কাৰণে এইটো মোৰ হিচাপে চলিউশ্যন বুলি ক'লে এইটোৱে এতিয়াৰ পৰা পিছৰ চেপ্টাৰবিলাক পঢ়িব লাগে এতিয়া আমি এতিয়া দুই নম্বৰ চেপ্টাৰটো পঢ়ি তিনি নম্বৰ চেপ্টাৰ একদম ন নম্বৰ চেপ্টাৰটো পঢ়িছেনে নাই তো সেই চেপ্টাৰটো পঢ়ি যাব লাগে ইভেন আমাৰ শিক্ষকবিলাকে যেতিয়া পঢ়ে তেতিয়া তেওঁলোকৰ সেই কোৰ্চটো পিছৰ ফালে যায় একদম মানে টাইম কম হোৱাৰ কাৰণে কিয় মিলাব নোৱাৰে তো সেইকাৰণে কি হয় সেইবিলাক চেপ্টাৰ পঢ়াত নকৰে বহুত ইম্পৰ্টেণ্ট হয় কেতিয়াৰ পৰা যে তোমালোকে সেই বস্তুবিলাক পঢ়ি যোৱা তেতিয়াহ'লে তোমালোকৰ কাৰণে কি হয় সেইটো সহজ হয় আৰু যিটোৱে ইয়াতে শিকায় স্কুলত হওক বা টিউশ্যন হওক য'তে নহওক সেই বস্তুটো একেদিন ল'ব লাগে যে ঘৰত শিকা তোমালোকে সেইটো এটা বহুত উপকাৰী হয় হয় নহয়
ঠিকে আছে, এতিয়া আমি এতিয়া অলপ উপনিষদ বিষয় পঢ়িম। তো ইন্ট্রোডাকশন পাবেনে চাগে, অরুণা সুশিক মর ডেকা। হ্যাঁ, তো আমি একেলগে একে স্কুল পড়া একে হেৰি মেট সার লগত। তো যেন এতিয়া আমি ইকোনমিক্স অলপ পঢ়িম। তো ইকোনমিক্স বস্তুটো ভাল লাগে না বেয়া লাগে? ভাল লাগে। হ্যাঁ, ভাল লাগে। পঞ্চদশ পরিকল্পনা, সপ্তদশ পরিকল্পনা, মানে ইমান খিনি ডেভেলপমেন্ট হয়েছে, এইখিনি হয়েছে, কি এইবিলাক পড়ি কি কামত আহে, মানে তো ভাল নালাগে। তো ভাল লাগে কোনটো পড়ি ভাল লাগে? ভাল লাগে হয় নেকি? আচ্ছা আচ্ছা, মার্ক কেরিং হয় না? আচ্ছা আচ্ছা, হেতু তো হয়, তার বাইরে ইন্টারেস্টিং নহয় নাকি? ইন্টারেস্টিং হয়। আচ্ছা আচ্ছা, ঠিক আছে। মানে এই ইকোনমিক্সের উপরে আমি অল্প কম, ইকোনমিক্স মানে কি? তো অসমিয়াত কি বলি কয়? অর্থনীতি। অর্থ মানে কি? টকা পয়সা। আর নীতি মানে কি হল? নিয়ম। সব টকা পয়সার সম্পর্ক যা নিয়ম নীতি আছে সেটাই হল অর্থনীতি। তো আমি কি বস্তু পড়ি লোক? টকা পয়সার লগত জড়িত বস্তুবিলাক, অর্থাৎ ইকোনমিক্সের কি পড়াবো? অকল টকা পয়সার লগত জড়িত। তার হবো আমার এজন মানুষের হবো পড়ে, দুজন মানুষের হবো পড়ে, এখন দেশের হবো পড়ে, হয়নে? বা পৃথিবীর হবো পড়ে, হল না? তো এটা আমি ইকোনমি বস্তুটি এটা ইন্টারেস্টিং হলে না সেটা অল্প চেষ্টা করব, চেষ্টা করো আমি, হয়নে? তো এটা বস্তু চাওয়াচ্ছ তোমালে যে পেট্রোলের দাম বাড়ি আছে, হয়নে নয়? কিয় কারণে দাম বাড়িছে? এটা তো কিছু এনালাইসিস করে করে দিছে যে তোমার কি নেপালত 36 টাকা, তোমার কি বলব, শ্রীলঙ্কাত 26 টাকা, বাংলাদেশত 36 টাকা। তো ইন্ডিয়া তো বহুত ডাঙর দেশ, বহুত ধনী দেশ, তো ইন্ডিয়া কিহর কারণে ইমান টাকা বেশি আছে তেল? সিহতরতো নকরে, নেপালত তো একোয়ে নাই, নেপালত তো ইন্ডিয়াই দিয়ে, ইন্ডিয়া তো বেশি আছে বেলেগক তেল, না বেচা নাই, বাংলাদেশক বেশি আছে, নেপালক বেশি আছে, তো ইন্ডিয়া কিহর কারণে তেলের দামটা ইমান রাখি উঠেছে 78-81? হ্যাঁ, 81-82 টাকা, কিহর কারণে? বস্তুটি ইন্টারেস্টিং হলে ইকোনমিক্স ভাল লাগবে, কিহর কারণে বলেছে? প্র্যাকটিক্যাল কোয়াশন, কিহর কারণে? হ্যাঁ, তো কথাটো হৈছে ইন্ডিয়াই প্রথম কথা, তোমার তো রাইট যে ইন্ডিয়াই কি নকরে, আমার তেল উৎপাদন নকরে, ঠিক আছে, বাকি দেশবিলাকেও নকরে, কিন্তু নেপাল সেপালেও নকরে, তথাপি ইন্ডিয়াই বঢ়াইছে। তো কারণটা হল কি, ইন্ডিয়ায় যান ইনকাম করে, আমার ধরল আমার ঘরখানা ধরে দিল, আমি কিনা একটা বস্তু কিনিছো, হল না, কি আছে আমার ইনকাম আছে, আমি ইনকাম তো কোর আছে, আমি কিনা বস্তু আমি বেচিছো তার বিনিময়ে ইনকাম হয়েছে, বা আমি চাকরি করেছো, মানে কি আমার লেবার তো টাইম তো দিছো, হল না? তো ইন্ডিয়ায় যেটা তেলটা আনব লাগিব, ইন্ডিয়া কিনা দিব লাগিল নালে, হল না? তো ইন্ডিয়ায় কি হয়, মেক্সিমাম তোমার তেলে কিনে বিদেশের পরা, আর তার বিনিময়ে ইন্ডিয়ার যানবিল বস্তু মূল্যবান বস্তুবিল তার বিনিময়ে দিব লাগা হয়। আর তেলটা তো আমার এনে নিদিব না, আমি পয়সাটা দিলে দিব নাকি? আমার পয়সাটা তো ভ্যালু না, আমার তাদের কাগজখানো মূল্য আছে, নেপালত কি ভ্যালু আছে, আমেরিকাতে আমার কাগজখানো তো কোনো ভ্যালু নাই, সিহঁত তো। আচ্ছা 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 আচ্ছা, তো গোটে তেল কথা এটা, হয়নে? তো ইন্ডিয়াতে আমার কাগজটো আমেরিকার তো কোনো ভ্যালু নাই, তো আমি কি দিব লাগিব? আমি চাপাত দিব লাগিব, আমি লেদার দিব লাগিব, ফোন দিব লাগিব, তেতিয়া আমার মূল্যটো আহিব। তো কথাটো হচ্ছে সেইটো যে আমি কিয় তেলটো আনো, তার বিনিময়ে আমি অতিরিক্তভাবে কি দিব লাগে, আমার এইবিল বস্তু দিব লাগবে, যে এই বস্তুটো সন্তুলন রাখব পারে, যে বেশিকে দিব নালাগে, সেইটো কারণে কি হয় আমার তেলের দামটা আমি কমোৱা নাই, যে 20 টাকাতে আমার কি হব, গাড়িটো স্টার্ট বন্ধই নকৰিব, মানুহে নকৰিব, নকৰিবনে? তো সেই কারণে আমি তেলের দাম নকমাই, বুঝি পালা? ধরো তুমি তো পয়সাটা দিব লাগিব, আমি দাম কমাই দিলে মানে কি, ইন্টারন্যাশনাল মার্কেটে তো সেইটোয় দাম আছে না, তুমি 100 টাকাতে কিনি আছে, তুমি এটা আগে 10 কেজি কিনিছিলা, আমার তো বস্তুর দাম কমলে আমি কি 20 কেজি কিনিম? তো আলটিমেটলি আমি পয়সাটা বেলেগক দিয়ে আসলো নাই, আমেরিকা কিনলে নাকি, কিন্তু আমার কি হব, লস হলো নাই, আমার আয় কম, ব্যয়টো বেশি হব, লাস্টত কি হব, আমি ধারত চলিব লগা হব, হয় না? এতিয়াও তো আমি ধারতে চলি আছো, তো আলটিমেটলি কত চলিব লাগে, ধারত চলিব লাগে হব। তো এইটো কারণে আমার কি হয়, তেলের দামটা নকমে, বুঝি পালা না?
তো এটা এটা ধরে লোক আমাদের মুদ্রা আর ব্যাংক ব্যবস্থা আছে হল তো মুদ্রা আর ব্যাংক ব্যবস্থার লগত আমি যাব এটা মুদ্রা কোনে সফা করে কেন্দ্রীয় ব্যাংক হলে পয়সা সফা করে আর মানুষের মধ্যে দিয়ে দিয়ে তো এটা আমার একটা মনত একটা কোয়েশন আহিব পারে কেন কৈছে রিজার্ভ ব্যাংকের ইচ্ছা মতো একটা পুরা পয়সা তখন সফা করে দিব পারে আবার 100 টাকা লাগে 100 টাকা আর ওটা সফা করে 200 টাকা লাগে 200 টাকা আর দিব পারে না নয় তো কেউ নকরে আমাক যিমান টকা লাগে আমি কি সিমান চপা নকৰোঁ তেতিয়াহ'লে সেইটো আহে না মনত কৈছে ধাৰত আছে চৰকাৰ ধাৰত আছে তো কেন্দ্ৰীয় বেংকটো ৰিজাৰ্ভ বেংকটো কেন্দ্ৰীয় বেংক এইটো চৰকাৰৰ বেংক হয়নে নহয় তো চৰকাৰ টকা লগা হ'লে তখন তোমাৰ ৰিজাৰ্ভ বেংকৰ পৰা ক'লে যে আমাক ইমানখিনি টকা বেছিকৈ চপাই দিয়া বুলি তো নোৱাৰিব পাৰিব তো পাৰিব নে নোৱাৰে নোৱাৰে কিহৰ কাৰণে কাৰণটো তো মো 100 টকা লাগে মই 100 টকা এটা বেছিকৈ বনাই দিছোঁ আৰু 100 টকা লাগে আৰু এটা বনাই দিছোঁ তো কৰিব পাৰো নহয় মানে মনত কৈছে আহে না তোমালোকক যে আমাক যে টকা লাগে যে কেন্দ্ৰীয় বেংকে যেতিয়া আমাক টকা চপাবই কৰে তো ইচ্ছা মনে মই টকা চপাই দিব পাৰে যিমান লাগে সিমান টকা চপাই দিব পাৰে কিন্তু নোৱাৰে যে কাৰণটো কি কাৰণটো এইটোৱে পইচা টকা আমাৰ খালি মাধ্যম হয়নে নহয় মুদ্ৰা হৈছে বিনিময়ৰ এটা মাধ্যম আগতে পঢ়ি আহিছে না তোমালোকক মুদ্রা হচ্ছে একটা বিনিময় মাধ্যম কিবা একটা বস্তুর কারণে মুদ্রা তো লাগে কিন্তু বস্তুটো তো লাগিব না তো ইন্ডিয়া যদি বস্তু না পয়সা কিনা বনালে কি হয়েছে তুমি 100 টকা পাইছে 200 টকা হব বুঝি পেলা না সেইখিনিয়ে বস্তু বনাই আছে আর এখন বোলে 100 টকা দিবা তুমি 100 টকা কিনেছো ইয়াক পয়সা কিনা 200 টকা বনে কি 200 টকা দিলে তুমি তাক দিবা নালাগিব বস্তুটো দামটো বাড়ি গেল কিন্তু বস্তু কিন্তু নাবাড়ি কথাটো বুঝিছা বস্তু বাড়ি নি বস্তুটো তো বাড়া নাই পয়সা দিলে বাড়ি গেল দামটো বাড়ি গেল কাগজ আগতে 100 টকা আছিল আৰু এখন 100 টকা বেছিকৈ চপাই দিলে 200 টকা হ'ল বস্তুটো দামটো বাঢ়িল কিন্তু বস্তুটো উৎপাদন নহ'ল এতিয়া সেইটোৰ লগত কি জড়িত আছে মুদ্ৰাস্ফীতি শুনিছা না মুদ্ৰাস্ফীতি বস্তুৰ দাম যে বাঢ়ে কিয় হয় এইটো কাৰণ এতিয়া বুজি পালা যেতিয়া মানুহৰ হাতত অতিৰিক্ত পইচা আহিব য'ত 100 টকা দি কিনিব পৰা বস্তু যেতিয়া 200 টকা হ'ব মানুহৰ হাতত বেছি পইচা আহিব কিন্তু বস্তু উৎপাদন নহ'লে কি হ'ব আৰু তোমাৰ এতিয়া বস্তু উৎপাদন কৰিছো তোমার হাতত 100 টকা আছে আর 100 টকা বেশি কোম্পানি দি দিলে 200 টকা তুমি বস্তু সেইখিনিয়ে পাব না আর তাকে উৎপাদন করবে যে নয় তার ক্যাপাসিটি না তুই 100 টকা তাকে 200 টকা দিব বুঝি পেলাম না কথাটা বুঝা না সেইটোয় মুদ্রাস্ফীতি বস্তুর লিঙ্ক আছে নাকি ইন্টারেস্টিং হয় না হয়নে তো মুদ্রাস্ফীতি বস্তুটি বুঝি পেলা তো মুদ্রা যেটা মানটো কি হব কমি যাব আর হেরিটো বস্তুটো দামটো বাড়ি যাব সেটা মুদ্রাস্ফীতি বুঝি পেলা না তো এটা আমি কেন্দ্রীয় ব্যাংকে কিহৰ কাৰণে কৰিছো নহয় চপা কৰিব নোৱাৰে কাৰণ বস্তুটো উৎপাদন বৃদ্ধি নহয় খালি আমাৰ পইচাটো বাঢ়িলে লগ নহয় তো সেইকাৰণে আমাক কি কৰে কেন্দ্ৰীয় বেংকে যিখিনি পইচা লাগে তাৰ এখন দেশত এবাৰ যদি 1 কেজি ধান লৈছে তো 1 কেজি ধানৰ মানতহে তোমাৰ কি পইচা ওলাব 1 কেজি ধানত কিমানখিনি পইচা লাগে ধৰক 2 টকা 3 টকা যিটো লয় সেইটোহে চপা কৰিব তাতকৈ বেছি চপা নকৰে তো 1 কেজি ধানত তাত যে 2 কেজি ধানৰ পইচা ওলাব তেতিয়া কি হ'ব ধানটোতো 1 কেজি আছে না পইচাটোহে বাঢ়ি যাব বুজিছা না কথাটো তো সেইটো হ'ল কাৰণ তো সেইকাৰণে ৰিজাৰ্ভ বেংকে কি কৰে পইচা যিখিনি লাগে অৰ্থাৎ যিমানখিনি উৎপাদন হ'ব দেশখনত সিমানখিনিয়ে কৰিব বুজিবা 2 কেজি ধানৰ সমান নকৰে যদি বস্তুতকৈ তোমাৰ কি তোমাৰ চাউল পইচাতকৈ যেতিয়া তোমাৰ বস্তুৰ দামটো কি বস্তুৰ পৰিমাণটো বাঢ়ি যাব তেতিয়া কি হ'ব বস্তুৰ দামবিলাক কমি যাব আকৌ উল্টাটো হ'ব বুজিবা না পইচা মানুহ এটা কম থাকিব কিন্তু বস্তু যেতিয়া এভেইলেবল থাকিব তেতিয়া কি বুলি কয় মুদ্ৰা অৱস্ফীতি অৰ্থাৎ বস্তুৰ দাম কমি যাব যিটো নেকি চিটুৱেশ্যন কেতিয়াও ইণ্ডিয়াত নাহে নাহিব বস্তুৰ দাম কমিব নেকি কমিছিল নেকি এবাৰ মাজতে বস্তুৰ দাম কমিছিল নেকি মাজতে মুদ্ৰাস্ফীতি বুজি পালা নাই বস্তুৰ দামটো বাঢ়াটো মুদ্ৰাস্ফীতি যিটো কেনেকৈ ক'লো অলপ আগতে যে পইচাটো বেছি হৈছে কিন্তু মানুহৰ এটা উৎপাদনটো নাই তেতিয়া মুদ্ৰাস্ফীতি সাধাৰণ কথা সাধাৰণভাৱে ভাবিলে হ'ল এটা মুদ্ৰা অৱস্ফীতি মানে কি বস্তুৰ দাম কেতিয়া কমিব মুদ্রা অবস্ফীতি বলে কয় এটা বস্তুর দাম তোমার সরি বস্তু বড়া নাই তথাপি কি হয়েছে বস্তুর দাম কমিছে তো এনেকা একটা পরিবেশ এটা আসে জানা না কেতিয়া আসে হওয়া না তোমার জানা হ্যাঁ তো মাজতে আমার মাননীয় প্রধানমন্ত্রী কি করেছিলেন পয়সা বন্ধ করেছিলেন 500 টকা আৰু কিমান টকা 1000 টকা 1000 টকা তেতিয়া বস্তুৰ দাম কমিছিল নাই
কমিছিলে, কিহৰ কাৰণে? মানুহৰ এটা পইচা নোহোৱা হৈছিলে, কাগজ নোহোৱা হৈছিলে, হয় নে নহয়? কাগজ অলপ বস্তু মানুহৰ মাৰ্কেটত যিখিনি আছে সেইখিনি আছে, কিন্তু মই যেতিয়া কিনিবলৈ মোৰ হাতত পইচাই নাই, তাতে সি তেতিয়া কি হ'ব? বস্তুটো দাম পোৱাবলৈকে পৰিছিলে, তো সেইটো পৰিৱেশ আহিছিলে নে? সেইটো কি কোৱা হয়, মুদ্ৰা অৱস্ফীতি। তো সেনেকুৱা ক্ষেত্ৰতো হ'ব পাৰে, যেতিয়া পইচাৰ মানে কাৰেঞ্চি অৰ্থাৎ নোটৰ পৰিমাণটো যেতিয়া কমি যাব মাৰ্কেটত, তেতিয়া তোমাৰ কি হ'ব পাৰে, মুদ্ৰা অৱস্ফীতি হ'ব পাৰে। তো বস্তু বাঢ়িলেই যাব তেনেকুৱা নাই, এতিয়া বুজি পালা? মুদ্ৰাস্ফীতি অৱস্ফীতি বুজি পালা? ক্লাছ নাইনত আছিলে, টেনত আছিলে, টেনত নাই, বুজি পালা? এতিয়া পাৰিবা নোৱাৰিব মুদ্ৰাস্ফীতি মানে যেতিয়া বস্তুৰ দামটো কি হ'ব, বাঢ়ি যাব, বস্তুৰ পৰিমাণটো কম হ'ব, অৰ্থাৎ মুদ্ৰাটো মানটো ভেলুটো কমিছে, যে আগতে 10 টকাত ইমান বস্তু পাইছিলে, আজিকালি নাপাওঁ, মানে কি মুদ্ৰাস্ফীতি, 10 টকা মূল্যটো নোহোৱা, মুদ্ৰাৰ মানটো যেতিয়া কমি যাব তাকে কি কোৱা হয়, মুদ্ৰাস্ফীতি। আৰু মুদ্ৰা অৱস্ফীতিটো উল্টাটো, যেতিয়া কি হ'ব, তোমাৰ বস্তুৰ বৃদ্ধি হ'ব, উৎপাদনটো বৃদ্ধি হ'ব, আৰু মুদ্ৰাৰ মানটো বাঢ়ি যাব, আগতে 2 টকাত ইমান কম পাইছিল, এতিয়া ইমান পোৱা হৈছে, এতিয়া হৈছে নে নাই? কিছুমান ক্ষেত্ৰত হৈছে, কিছুমান বস্তু অলপ বেছিকৈ পায়, হয় নে নাই? কিছু কিছু বস্তুটো পায় নে নাপায়, না আছে নে নাই? বস্তু দাম কমা বস্তু কিবা, দাম কমা বস্তু কিবা আছে নে নাই? নাই আছে নে নাই? তোমালোক ব্যৱহাৰ কৰিছে নাই এনেকুৱা বস্তু কিবা? নাই কৰা, ঠিকে আছে, এইটো বাল্বটো না কমা নাই? স্মার্টফোনটো, এটা মোবাইল ফোন আগতে কিমান দাম আছিলে, নোকিয়া 1600, অকল কাৰেং মোবাইল ফোন এটা 3000 টকা আছিল, এতিয়া 5000 টকাত একদম ভিডিঅ' চাব পৰা 4G থকা হেণ্ডছেট পাওঁ, পাই জানো? লেপটপ এটাৰ দাম কিমান কমি গ'ল, টিভি এটা, LED টিভি এটাৰ দাম কিমান কমি গ'ল, 60000 পৰা 40000, 30000, 20000 আহিল, আহা নাই? আমি অকল চাল পাততে ভাবিলে নহ'ব, এইবিলাকতো ভাবিব লাগিব, এইবিলাকো ব্যৱহাৰ কৰোঁতে নহ'ব। গাড়িবিলাকৰ কিছুমান গাড়ীৰ দাম কমি গৈছে, কিছুমান বস্তুৰ দাম কমিছে, না নাই কমা? সেইটোৱে আৰু। তো এনেকুৱা যেতিয়া তোমাৰ কিছুমান বস্তু গুণগত মানদণ্ডত উন্নতি হ'লে তোমাৰ মুদ্ৰা অৱস্ফীতি হ'ব। তোমাৰ টেকন'লজিটো যেতিয়া ডেভেলপ হয়, মানে LED বাল্বৰ দাম আগতে বহুত বেছি আছিলে, 700 টকা আছিল, চিস্কাই এটা প্ৰথম এটা LED বেচিছিলে, ইমৰান খানে এডভাৰ্টাইজ পাইছিলে, মনত পৰে? চিস্কাই LED অকল সিহঁতে ফাৰ্ষ্ট আৰম্ভ কৰিছিলে, হয় নে নহয়? হে, এইবিলাক ইকনমিক্সৰ বস্তু। তো সেইটো বাল্ব 720 টকা আছিলে ফাৰ্ষ্ট ইনিচিয়েল, এতিয়া 100 টকা, এটা চাইনিজটো 30 টকাতে পায়, 40 টকাতে পায়, হয় নহয়? তো সেইটো কথা। তো এতিয়া আৰু এটা কথা আহি যাব আৰু, প্ৰেক্টিকেল আৰু, হ্যাঁ, মই মানে ছাবজেক্টটোৰ বিষয়ে অলপ নকওঁ, বাহিৰৰ কথা কওঁ। তো এতিয়া চাইনাৰ বস্তুবিলাকৰ দাম কম, হয় নহয়? চাইনিজ মালবিলাকৰ দাম মানে কম, কিহৰ কাৰণে? চাইনিজ মালবিলাকৰ যে দাম কম, কিহৰ কাৰণে নে দাম বেছি, কিহৰ কাৰণে? মনত মানে খেলা কাৰণে খেলা তোমালোকৰ, কিহৰ কাৰণে দামটো কম বুলি, হা? নভবা, এই নহ'ব, তেনেকৈ নাভাবিলে কেনেকৈ হ'ব? কম্পিটিশ্যন ভাই, আজিকালিতো লাইফটোৱে কম্পিটিশ্যন, না হয় নহয়? ভাবিব লাগিব, তো বস্তুৰ দাম কমে, হয় নহয়? চাইনাৰ বস্তুটো দাম কম, কিন্তু ইণ্ডিয়াৰ বস্তুটোৰ দাম বেছি। ইভেন তোমালোকৰ ধৰি লওক মাজতে এটা পেন ওলাইছিলে, না চাইনিজ পেন ওলাইছিলে, ওলাইছিলে নে নাই? 300 rupees দিয়ে, 300 টকাত দিয়ে, এই এবছৰমান আগত ওলাইছিলে, খুব পপুলাৰ আছিলে, থাইলেণ্ডৰ পৰা আহে একচুৱেলি, আৰু চাইনিজ বুলি কয়, 300 টকাত দিয়ে, য'ত নেকি ইণ্ডিয়াৰ জিন্স পেণ্ট এটা কিমান লাগে, 700 টকা, সিহঁতে 300 টকাত দিব পাৰে, আৰু সেই পেণ্টটো আমাৰ ইণ্ডিয়াত বনাই এতিয়া আমাক কিমান টকাত বেছি আছে, 700 টকাত বেছি আছে। তো কাৰণটো কি, কোৱালিটিটো একেই নহয় নে নহয়? তো সিহঁতেতো বেছি জকমকীয়া নে নহয়? তো সিহঁতেতো এনেকুৱা কৰিছিলে যে তোমাৰ 8000 টকাত এখন কি স্কুটিও দি দিব, 6 বছৰ চলত, তাৰপিছত পেলাই দিয়ে, কিন্তু আমি 7000-8000 টকাত স্কুটি দিব পাৰিম ইণ্ডিয়াই, হা? দিলেতো তোমালোকৰতো ভালেই আছিল ন, চবেই স্কুটি লৈ লৈ আহিব পাৰিলা, হে? তো 7000 টকাৰ কি আৰু, মোবাইল এটাৰ দাম, চাইকেল এখনৰ দামে মই এটা কিমান, 6000-5000, তো 3000 টকা দিলে এখন স্কুটি আহি আছে। তো চাইনাই কিহৰ কাৰণে দামটো কমাই দিব পাৰে, আৰু ইণ্ডিয়াই যে নিজৰ দেশতো নোৱাৰে, আৰু ইণ্ডিয়াতে বেছি আছে, সিহঁতকোতো লাগে, কিন্তু বেলেগ দেশতো বেছি আছে, ইমান উৎপাদন কৰা নাই খালে, মুদ্ৰাটোৰ মানটো কমাই ৰাখে, অৰ্থাৎ কি বুলি কম এতিয়া,
মানে আমি 100 টাকা দিলে সিহঁতক 150 টাকার বস্তু দিব বুঝি পালা আমি যদি 100 টাকা আমি 100 টাকা যিখিনি বস্তু দিম সিহঁতে সিখিনি 150 টাকার বস্তু দিব তেতিয়া কি হব সেই বস্তুর দামটো কমি যাব সেটা চাইনা চালাকি কৰিছে তো ওয়ার্ল্ডৰ ভিতৰত কৰিছে যাতে গোটেই বিশ্বখন সিহঁতে কি কৰিব সিহঁতৰ বজাৰ কৰিব পাৰে তো অলৰেডি কৰিছে বাৰু ইলেক্ট্ৰনিকছৰ প্ৰডাক্টবিলাক তো আজিকালি সব ঠিকে কৰিছে নাই তাতে দিৱালী আহি আছে দিৱালীত তো কি কৰিব চাইনিজ লাইটে জ্বলাব 40 টকাত পাই ধুনীয়া লাইট জ্বলিব আৰু ইণ্ডিয়াতে 120 টকা দি গুজৰাটৰ মাল আনিবা তুমি ফিউজ যাব কিবা হ'ল নজ্বলিব জাক যাব কথা নাই তো কিয় কিনিম হয় নহয় তো তো প্ৰথম কথাটো হ'ল যে সিহঁতে মুদ্ৰাটো কি হয় মানটো অৱমান কৰে অৰ্থাৎ কমাই ৰাখে আৰু সেইকাৰণে মানে সিহঁতৰ টেকনলজিটো বহুত হাই মানে সিহঁতৰ যিটো মানে পদ্ধতি ইউজ কৰে প্ৰযুক্তিবিদ্যা সেইটো বহুত কি হয় উন্নত মানদণ্ড হয় আৰু সিহঁতৰ লেবাৰ কম টকাত কাম কৰিব পাৰে তো এইবিলাক কাম কি হয় চাইনাৰ কিবা বস্তুবিলাকৰ দামবিলাক কম হয় বুজি পালা নাই এতিয়া যাতে প্ৰতিখন দেশকে কি কৰিব পাৰে সিহঁতে আগ্ৰাসন কৰি ৰাখিব পাৰে এগ্ৰাচন কৰি ৰাখিব পাৰে তো সেইটো হ'ল চাইনাৰ এটা ডাঙৰ পলিচি বুজি পালা নাই এতিয়া তো এতিয়া আমি মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ বিষয়ে অলপ কৰোঁ তো মুদ্ৰা মানে কি হয় মুদ্ৰা মানে এটা আগৰ পইচা নে নহয় পইচা তো পইচা নহ'লে কি হ'ব আমাৰ অৱস্থা এতিয়া ইজাৰত তোমাৰ যাই থাকোঁতে মঙ্গল এইখিনিত মোৰ এখন বঢ়িয়া চাপৰ দোকান আছে ধৰি লওক ভাল মমো বেছি আছে এতিয়া তোমাৰ আগত পইচা নাই বোলে ইণ্ডিয়াত বোলে চব পইচা বন্ধ কৰি এতিয়া কেনেকৈ খাবা তুমি তুমি এতিয়া সেইখিনি পৰা খাব মন গ'ল কেনেকৈ উৎপাদন কৰি তুমি ৰুটি বেলিব লাগিব এই আকৌ বস্তু দিব লাগিব কেনেকৈ কৰিব বেলেগ কি দিবা এতিয়া সেই মুহূৰ্তত তুমি কি দিবা বিনিময় কথা আমি কিবা এটা বস্তু দিব লাগিব তাৰ বিনিময় ধৰি তুমি 1 কেজি আটা দিছিলা তুমি আটাখিনি ৰাখা তাৰ বোলে মোক 10টামান মমো দি দিয়া খালা হ'ল সেইটো দি তুমি ফোন কৰিছিল নহ'লে সিও পালে আমি পালোঁ কিন্তু এতিয়া ধৰি তোমাৰ আটা নাই তোমাৰ কিতাপ এখন আছে ক্লাছ 10ৰ ছ'চিয়েল ষ্টাডি কিতাপ এখন আছে হ'ল এতিয়াতো কি কি কেনেকৈ খাবা কিতাপখনতো সিয়াক প্ৰয়োজন নাই দোকানে কি কৰিব 10ৰ কিতাপখন তাৰতো ল'ৰা ছোৱালীয়ে নাই ধৰি ল'লো তো এতিয়া সি কি কৰিব সেইখনতো তোমাৰ 10 টকা নোলাবই না 2 টকা 3 টকা এনেই কিনিলে 2 টকা 3 টকা তাই শিকাই দিলে তো সেইটো হ'ল তোমাৰ কি বিনিময় কথাৰ প্ৰধান অসুবিধা তো মানুহৰ মাজত কি আছে অভাৱৰ সামঞ্জস্যটো নাথাকে ৰিচিপ প্ৰক্ৰিয়া নহয় তো সেইটো কাৰণে আমাৰ কি বিনিময় কথাটো ডাঙৰ প্ৰব্লেম তো অতি আগতে কি কৰিছিলে মানুহে প্ৰথমতে ছাগলী দিছিলে ছাগলী দি পেলাই তোমাৰ কি কৰিছিলে বিনিময় কৰিছিলে কিন্তু কি হ'ল কেতিয়াবা ছাগলী বাঢ়ি গ'ল ভাল কাৰণ ইনকাম বেছি হ'ল 2টা 3টা পোৱালি হ'ল আৰু যদি গোটেইকেইটা মৰি যায় তেতিয়া কি হ'ব আৰু 10টা 5টা ৰহি তেতিয়া ক'ৰবাত বেলেগত যাব ওলাইছে আৰু তুমি আৰু স্কুলত যাব ওলাইছে হ'ল তো তুমি 2টা ছাগলীৰ লগত টানি লৈ যাবা নেকি মই আজি খোৱাৰ মই এইটো দিম তাৰ বিনিময়ত ছাগলী আনিম সেইটোতো নহয় তো সেইবিলাকত তোমাৰ বিনিময় কথাৰ অসুবিধা সেইবিলাক বস্তু ব্যৱহাৰ কৰিছিলে কিন্তু উচিত মানদণ্ড নাছিলে হ'ল তাৰপিছত আহিল ধাতুৰ বস্তু অৰ্থাৎ মেটেল আহিল সোণ ৰূপ সেইবিলাক বস্তু দিলে কিন্তু সোণ ৰূপটোতো বহুত দামী বস্তু সোণৰ বস্তু দিব পাৰি নেকি ধাতু হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি ইণ্টাৰনেশ্যনেল মাৰ্কেটত এতিয়া যদিও ব্যৱহাৰ কৰে কিন্তু সাধাৰণ মানুহেতো ব্যৱহাৰ কৰিব নোৱাৰে কোন মই কোনোবা এটা কইন দিম তাৰ বিনিময়ত বোলে এটা 1 টকামান মুদ্ৰামান কোন এটা দিম তাৰ বিনিময়ত 1 প্লেট মমো খাম হ'বনে নহয় ইমানমান ডাঙৰ এটা কোণৰ কইন এটা দিম দি পেলাই তাৰ বিনিময়ত মই কি খাম মমো খাম খাবানে কোনো কাৰণ নকৱা হয় নহয় তো সেইকাৰণে তাৰ দোকানখনে কিনিব পাৰি মোটামুটি নে নোৱাৰিম সেইটো মূল্য দি 40-50 হাজাৰ টকা পাই যাম তাৰ দোকানখনে কিনিব পাৰিম তো সেইটো এটা প্ৰব্লেম কেতিয়াবা কিবা বেছিকৈ দিব লগা হয় এটা ছাগলী এটা দিব যদি 60 এটা আমি বিচাৰ হ'ব নেকি সেইটো হ'ব নোৱাৰে তো এইবিলাক আছিলে মুদ্ৰাৰ বিনিময় কথাৰ প্ৰধান অসুবিধা তো সেইকাৰণে কিবা মুদ্ৰা সৃষ্টি হ'ল হ'ল তাত বিভিন্ন ধৰণৰ কম বিকাশ হ'ল কাগজী মুদ্ৰা লাষ্ট আহিল এতিয়া তোমাক ইয়াত কেছলেছ ইকুইপমেণ্ট তোমাৰ কাৰেঞ্চি চুইপিং মেচিন আহি গ'ল তো সেনেকুৱা লাগে ইভেন মানে প্লাষ্টিক কাৰেঞ্চিও আহি আছে লেটেষ্টলি
তো প্লাস্টিক কারেন্সি হব এটা ক্যাশলেস ইকোনমিস পেটিএম বলে একটা বস্তু এটা আছে মানে নেট ব্যাঙ্কিং আছে এস বি আই এনিওয়ার এগুলো বিভিন্ন আছে তো ক্যাশলেস পয়সা তো দিব না খালি সুইচ টিপিলে হল মোবাইল মানি আছে তো এইবিলাক বস্তু হল তোমার নতুন নতুন পদ্ধতি যেগুলো মুদ্রা নতুন নতুন রূপান্তর তার আগে আরো একটা বস্তু এটা আছে চেক বলে দেখিছা না তোমার কত পড়ি পাইছা স্কলারশিপ আছে না তোমার তাহলে তোমালোকে চেক পাইছা মুদ্রার নিচিনা কাম করে বাট মুদ্রা নলাগিব সেখানে তোমার গ্রহণ বেলেগ নকরিব পারে বুঝছা না রিজার্ভ ধরে লোক তোমার স্টেট ব্যাংকত দিলা তো বেলেগ ব্যাংকত বেলেগ ব্যাংক এখন নলব পারে চেক তো চেক তো একদম ডাইরেক্ট মানি নহয় পয়সা হলে নপরে তো এইবিলাক হল মানি অর্থাৎ একোটা একোটা পয়সা মানে কি উপাদান অর্থাৎ মুদ্রার উপাদান এটা বুঝি পালা না কথাটো সিম্পল আর ইমান টান বহুত ভাবিব নালাগে ইন্টারেস্ট এতিয়া যেতিয়া তুমি বস্তুটো প্র্যাকটিক্যালি সোমাবা তো নিজে গম পাবা নিজে ইমেজিনেশন কৰা আছে আজি যদি পয়সা নোহোৱা হল কি হব পাৰে কি কি অসুবিধা হব পাৰে তো এটা বিনিময় কথা বুলি এটা বস্তু আছে আমি পঢ়িছো তো বিনিময় কথাটো এতিয়াও আছে এক জায়গাত জানানে ক'ত আছে ক'ত আছে তো বিনিময় কথা এতিয়াও চলি আছে জাস্ট কি কৰিব তাতে কি আমি পিঠা চিঠা দিম ৰঙালাও দিম সিহঁতে কিন্তু আদা দিব তোমাৰ সেইবিলাক অলপ বনৰীয়া বস্তু পাহাৰীয়া বস্তুবিলাক দিব তো সেইটো বিনিময় কথা এতিয়া মানে এক্সিষ্টিং বাট কিন্তু প্ৰেক্টিকেলি বর্তমান পৃথিবীত কি হয় এটা সম্ভব জানো এটাতো নহব কিছুমান উন্নয়ন কিছুমান লাভ হব কিছুমান বেয়া হব তো আগত হলে সেনেকা বহুত মানুহ কিবা কিবি কৰিছিল লাভ হৈছিলে এনেকুৱা বিনিময়ত কম বস্তু দিয়ে চালাক মানুহবিলাকে ক'ৰবাত এটা সৰু কিবা এটা যিকোনো এটা বস্তু দিব তাৰ ভিতৰত ভাল ভাল বস্তু লৈছিলে না নাই কৰা তো সেইবিলাক আছিলে বিনিময় কথা অসুবিধা তো হ'ল এতিয়া বুজি পালো বিনিময় কথা তো এতিয়া কি আছে তোমাৰ চেপ্টাৰটোত কি বা আছে মই নাজানো অসংগীতি বিহুৰ অভাৱ মানে কি কলো মই যিটো বিচাৰো তোমাৰ তাত সেইটো দাম মই চাউল বিচাৰি তোমাৰ তাত ধান আছে বা মই চাউল বিচাৰি তোমাৰ তাত দালি আছে হয় না তেতিয়া যেতিয়া নহ'ব আমাৰ তাত নিমিলিব তেতিয়া আমাৰ অসুবিধা হ'ব তুমি এতিয়া চাউল বিচাৰি একদম গোটাই হেৰি মানে ঘূৰিব লাগে টাউন মানে ঘূৰিব লাগে সেইটো নাপাম কিন্তু পইচা দিলে আমি ল'ব লাগে পাই যাওঁ পইচাটো দিলোঁ তাৰ লগত যিটো লাগে মই দিব লাগে সেইটো হ'ল সংগতি বিধিৰ অভাৱ তাৰপিছত হিচাপ নিকাচৰ উমৈনীয়া একপৰণ যিটো ক'লোঁ যদি তুমি এটা ছাগলী তাতে হাতী এটা বিচাৰা হ'ব জানো হ'ব না নহ'ব কিন্তু দহ টকাই দহ টকাত এটা খেলুৱৈ এটা থাকে দহ টকাত এইখিনি এইখিনি বস্তু থাকে হয় না সেইটো এটা হ'ল তোমাৰ অসুবিধা তাৰপিছত কি আছে বিভাজনীয় এটা অসুবিধা তাৰমানে কি আছিলে ছাগলীকে দিমগে ঠেকাম লেখা ঠেকামৰ কাম তুমি কৰিছা হয় নহয় তো সেইটো আছিল প্ৰব্লেম ডাঙৰ বস্তুটো আমি সৰু সৰু কৰি ভাগ কৰিব নোৱাৰোঁ কিন্তু আমি এশ টকা কি কৰিব খুচুৰা কৰি নকৰোঁ দহ টকা কৰিলোঁ কাৰণ নোৱাৰোঁ তো সেইটো এটা আছিলে ন বহুত ভাল বস্তু নহয় জানো তাৰপিছত কি আছে মূল্যৰ ভাণ্ডাৰ অভাৱ অৰ্থাৎ তুমি ছাগলীকেইটা ৰাখি থ'ব নোৱাৰোঁ হাতীকেইটা ৰাখি থ'ব নোৱাৰোঁ হয়নে হাতী পুহিব লাগিলে তোমাৰ নিজৰে যাব অৱস্থা হয় নহয় হয়নে তো ছাগলী পুহিলে লাভ আছে দুই চাৰি টকা পইচা বেছি হ'ব মূল্য বেছি হ'ব কিন্তু কেতিয়া মৰি যায় নেকি চেচ যিকেইটা আছে সেইকেইটাহে তো সেইটোৱে পাৰ হয় তাৰপিছত তুমি যদি বেংকত পইচা থোৱা তুমি কি পাব পাৰ ইণ্টাৰেষ্ট পাবা আৰু মহিলাবিলাকৰ এটা বস্তু এটা আছে নহয় তোমালোকে জানাই চাগে সমবায় বুলি কয় না ছেল্ফ হেল্প গ্ৰুপ বুলি তাতে পইচা থোৱা নাথাকে সুতত যে পইচা পায় সেইটো কোনে আৰম্ভ কৰিছিল জানানে বাংলাদেশখন জানা জানা দেখ নাজানা দেখ তোমালোকক হা জানা দেখ সিহঁতে বহুত জানে জানে বহুত কথা জানে না সিহঁতে হ্যাঁ তো এইটোতো সিহঁতে পড়েছে মোহাম্মদ ইউনিসে পড়েছিলে ইকোনমিক্সের নোবেল বঁটা পাইছিলে তেও 1998 সালে হ্যাঁ 1998 তো এইটো তোমার কি হয়েছিল আত্মসহায়ক গ্রুপ আরম্ভ করেছিল তেও গ্রামীণ ব্যাঙ্ক বলে একটা ব্যাঙ্ক এটা খুলে
তো এইবিলাক বস্তু হল তোমার এটা এটা সবলীকরণ উদাহরণ। তো এটা আমি পয়সা যদি আমি তাতে থ মহিলা যদি আমি সমবায় থ হয় বা ব্যাংকত থ আমি ইন্টারেস্ট পাব না তো মুদ্রার খরা হিসাবে কাম করলে নয় তো ছাগলী কিন্তু আমি ব্যাংক থ পারি জানো পারি কেন থম বহলা মানত বেচিব লাগবে তাতে তোমার আমি পয়সা তো আহিব লাগবে তারপর থ পারি হয় না তো যে নাম এইটা আমার তোমার কি হয় অভাব কি অসুবিধা এটা বুঝি পালে বিভাজনে এটা অসুবিধা এইটা একটা ইম্পর্টেন্ট হ্যাঁ মনে রাখি পারে হিসাব নিকাশ উভয়তে একক এইটা আহিব কিন্তু পরীক্ষা তারপর আর কি আছে সংক্ষিপ্ত আছে কাহিনীবিল কল না কি কি জন্তু জন্তু দিছিল জন্তু আসিল কিনা আসিল হ্যাঁ তো তেনেকুৱা ধরনের আছে এইবিল সাধু কথা আর এইবিল ইমান ইন্টারেস্টিং হয় তো মুদ্রা কি এর বৈশিষ্ট্যসমূহ কি এটা জানি লাগবে ভাল লগা না না পড়ি ভাল লাগিছে হিস্ট্রি ভালো লাগে না হিস্ট্রিটা ভালো লাগে না জিওগ্রাফি আচ্ছা আচ্ছা তোমার কাছে সে কি হল পালা আমি হেপি পড়ছি কি কি পড়ছি আচ্ছা আচ্ছা তোমার কাছে হেপি সব কোন আছে এটা হোমিওলক্ত তো মুদ্রা বৈশিষ্ট্য বিলাক এটা আছে বৈশিষ্ট্য মানে কি বৈশিষ্ট্য মানে এটা উদাহরণ তোমার মুভিয়া যেটা আমার কি বলেছিল পাঁচশো টাকা বন্ধ করেছিল সেইটি উদাহরণ যেটা রাতে তোমার দশটা বজায় ঘোষণা করেছিল পাঁচশো টাকা এক হাজার টাকা গ্রহণ নকরব বলে তার পিছনে এই পাঁচশো টাকা কাগজ মানুষ কি পেলাই দিছিল পেলোয়া নাই কিমান হাজার হাজার পেলাই দিছিল জুই লগা কি হল তাৰমানে গ্রহণযোগ্যতা রাখিলে সেইকাৰণে কি করলো প্রথমত সার্বজনীন গ্রহণযোগ্যতা অর্থাৎ সবে গ্রহণ করব লাগবে মই দিয়া পয়সা তুমি লবই লাগিব অর্থাৎ মানুষের মাজত সার্কুলেশন হব লাগবে মই এটা মোট তাত দশ টাকা একটা ভুটানের পয়সা আছে তুমি গলে তোমার কিনা লাভ হবে এনে লোক পাৰিব ৰাখি দিব পাৰে এইটো এইটো চাৰে এটাই দিছিলে এই দহ টকা ফুটা নহয় দেখাব পাৰিব কাৰোবাক কিন্তু কামত আহিব জানো কোনোবাই ল'ব জানো ফেলো নাই এটা সাৰ্বজনীন গ্ৰহণযোগ্যতা হ'ল প্ৰথমতে কৈছে চবে ল'ব লাগিব যদি কোনো গ্ৰহণ নকৰে তেতিয়াহ'লে তোমাৰ এইটো মুদ্ৰা নহয় হয় নহয় কোনোবাই কাগজত দেখি পেলাই এইটো দিব পাৰে তো আগতে এটা কি চিষ্টেম আছিল এতিয়াও আছেনে নাজানো তো ৰিফিউজন আছিলে আগতে হ্যাঁ আগতে যেতিয়া আমি সৰু আছিলোঁ তেতিয়া ৰিফিউজেকশ্যন কুপন দিয়ে তোমালোক পাইছেনে নাজানো তো সেই কুপনকেইটা কি কাষৰ যিখন চাহৰ কি তামোলৰ দোকান আছে তাতে দিলে সিহঁতক বস্তু বেচে হয় নহয় তোমাৰ তাত দুটকা খুচুৰা নাই হ্যাঁ এতিয়া চাহ দিলে হোটেলত আছে মই জানা তো আগতে আছিলে তো কি হয় সেই দুটকা লাগে দুটকা কুপনটো তোমাক দি দিব হ্যাঁ ৰিফিউজত দি দিব তুমি ক'ব যে খুচুৰা নাই দুটকা আছে এতিয়া সকলোৱে দিয়ে এতিয়া সেইটো এটা বিজনেছ হ্যাঁ তো এই দুটকা কুপনটো দি দিব ক'ব যে আপুনি সেই বাহিৰৰ পাণ দোকান সেই পাণ দোকান মানে গ্ৰহণ কৰে হ'ল সেই পয়সাটো যদি তুমি মোক আনি যাব লওঁ নেকি সেইটো তাৰমানে এটা সাৰ্বজনীন গ্ৰহণযোগ্য সেইখিনি তাৰমানে সি তাত কাৰেঞ্চি হিচাপে চলে সেই পাণ দোকানে যদি সেই দুই টকাটো তাৰমানে কুপনটো ল'ব আৰু সেইখিনি সি আকৌ দিয়া আকৌ পইচাকেইটা ৰিফিউজৰ পৰা ল'ব তো আগতে আছিলে এতিয়া কিছুমান দোকানত সেনেকুৱা আছে নহ'লে পোৱা নাই তোমালোকে পোৱা নাই তেনেকুৱা চিষ্টেম আছিলে আগতে তো সেইটো হ'ব লাগিব এতিয়া আমাৰ যিটো নোট আছে সেইটো চবে গ্ৰহণ কৰে য'ত দিলে চলে কিন্তু সেনেকুৱা কুপন চবে দিলে নচলে এতিয়া সেইটো কাৰণে কি চেফবিলাক কি নহয় নোট নহয় মুদ্ৰা নহয় তুমি যে তোমালোকৰ পৰা চেক দিলা চবতে দিলে তুমি গ্ৰহণ কৰা মোক যদি তুমি চেক খাই গ্ৰহণ নল'ব পাৰা তেতিয়া তোমাৰ নাম লিখা থাকিব তোমাৰ হেৰি থাকিব মই ল'লে নহ'ব তো সেইটো হ'ল তোমাৰ মুদ্ৰাৰ প্ৰধান বৈশিষ্ট্য তো দুই নম্বৰটো কি আছে যে চবে গ্ৰহণ কৰিব লাগিব এতিয়া পইচাটো চব চিনি পায় নাপায় চবৰ কাৰণে বনাইছে না পইচাটো অকল আমি দেখা পোৱাকেইটা অন্ধ মানুহে জানে যে এখনকীয়া নথকা চাউণ্ড কৰে এটা বেলেগ চিষ্টেমো আহিব যেতিয়া লাৰি চাৰে গম পাব যায় তুমি চাবাচোন এশ টকীয়া বা দুশ টকীয়া যিটো পইচাৰ নাম লেখা থাকে না সংখ্যাটো লেখা থাকে তুমি লাৰি চাৰে তুমি গম পাই যাবি এতিয়া সংখ্যাটো আঙুলিলে লাৰিব পাৰি আৰু পইচা তোমাৰ সহজত চিঙে নেকি এনেকুৱা সাধাৰণ কাগজতে তুমি দুইজন দুজনৰ তাত গ'লে তোমাৰ চিঙি যাব পকেটত লৈ থাকোঁতে হেঁচাতে চিঙি যাব পাৰে নে নিচিঙিব তো সেইকাৰণে কিয় ষ্টেণ্ডাৰ্ড থাকিব লাগিব এটা পইচাৰ পইচা হিচাপে লাগিব লাগিব তো আজিকালি এটা মানুহে কিছুমান টাইলত বেছি যে আজি নতুন যিবিলাক পইচা ওলাইছে পইচা পইচা অহা নালাগে হয় নহয় হয় নহয় কিয় কাৰণে যে মানুহ এটা আগতে এটা বহি গৈছে যে সেনেকুৱা ধৰণৰ পইচাবিলাক হয় এইবিলাক পইচা নহয় কিন্তু এইবিলাক পইচাৰে হয় কাৰণ সাৰ্বজনীন গ্ৰহণীয় গ্ৰহণযোগ্যতা আছে প্ৰথমতে তো সেইকাৰণে
তোমার দুই নম্বরটা মুদ্রা বিলাক মানে স্ট্যান্ডার্ড থাকিব দেখাত এটা আকর্ষণ থাকিব মানে মানুষ সহজে বুঝি পাব লাগিব তোমার আকর ওর এনেকুৱা জায়গাত বোলে 100 টকা লেখাটো বিচাৰিয়ে পোৱা নাই এনেকে কেইফালে কৰে কিবা বোলে বেলেগ কিবা কথা লেখে আছে 100 টকা 100 টো ক'তো লেখাই দেখাই পোৱা নাই তেতিয়াহ'লে নহ'ব গোটেই পইচাটো তোমাৰ স্পষ্টভাৱে লেখা থাকিব লাগিব যে 100 টকা সেইকাৰণে পাঁচ জেগাত লেখা থাকে মাজৰ কাষত কেইফালে লেখা থাকে থাকে নাথাকে সবেই বুজি পাইছে চবৰ কাৰণে সেইটো বনায় বুজি পালা ঠিক পইণ্টবিলাকৰ ঠিক কেনেধৰণৰ হ'ব থাৰ্ড কি কি আছিলে মাছ খাওঁ পেৰিচেবল গুড আমি পান মাছ সহজে কি হয় আজি পোৱা আনিছে তুমি যদি বিঘণ্টা হেৰি নকৰা ব্যৱহাৰ নকৰা তেতিয়াহ'লে বেয়া হৈ যাব কিন্তু পইচাটো এনেকুৱা হয় তুমি 1000 বছৰ ৰাখিব পাৰি কেতিয়াবা কিছুমান বছৰ এটা যোনক কইন বুলি কওঁ বা কাগজৰ নোটবিলাকৰ বৰ্ডিনো ছেট কৰি ৰাখিব যদি প্ৰপাৰ হেৰি দেখা যায় তো সেইটো হ'ল থাৰ্ড কথা চাৰি নম্বৰ কি আছে সেইটোৱে 100 টকা 100 টকা নিচিনা হ'ব লাগিব কালাৰটো বেলেগ হ'ব পাৰে বাট একেধৰণে নহ'ব লাগিব সাদৃশ্য হ'ব লাগিব মানে একেধৰণে হ'ব লাগিব বেলেগ বেলেগ হ'লে নহ'ব সমান ইটো বেলেগ হ'ব লাগিব চেপটো বেলেগ হ'ব পাৰে নতুন 100 টকাটো বেলেগ টাইপৰ হ'ব পাৰে আগৰ 100 টকাটো কিন্তু একেই হ'ব লাগিব মূল্যটো একেৰে 100 টকা তুমি যিখান 100 টকা দিলে যিখিনি পাবা মই দিলে সেইখিনি পাব লাগিব হ'ল তাৰপাছত নেক্সট কি আছে লিকুইডিটি বুলি আছে ন লিকুইড লিকুইডিটি তরল তারল্য মানে পানীৰ নিচিনা মানে জুলিয়া টাইপৰ হ'ব পইচা কেনেকৈ জুলিয়া হ'ব মানে ইম্পৰ্টেণ্ট কি পইণ্ট এইটো যদি পৰীক্ষাত তুমি লেখা আগত তিনিটা ফুলে উদ্ধাৰ লাগে এইটো উদ্ধকা লেখা তেতিয়া তোমাৰ তিনি মিনিটত দুই দিব লাগিব এইটো ইম্পৰ্টেণ্ট পইণ্ট হ'ব মানে উদাহৰণ উদাহৰণ দিছো এক বিঘা মাটি আছে হ'ল এক বিঘা মাটি ধৰি ল মূল্য 1 লাখ টকা হ'ল তোমাৰ লগে লগে 1 লাখ টকা লাগে হ'ল মানে 1 লাখ টকাৰ কিবা এটা কাম এটা কৰিব লাগে লগে লগে তোমাক কোনে কৈছে 5 লাখ টকাৰ গাড়ীখন তোমাৰ 1 লাখ টকা দি আছে কিন্তু কৈছে মোক লগে লগে এতিয়াই দিব পইচাটো হ'ল তোমাৰ পইচা নাই কিন্তু তোমাৰ 1 বিঘা মাটি আছে তো মাটিটোক লগে লগে পইচা এটা ঘূৰাব পাৰিব জানো পইচাটো ৰূপান্তৰ কৰিব পাৰিব জানো বা গাড়ীলৈকে ৰূপান্তৰ কৰিব পাৰিব জানো কিন্তু পইচাটোক পাৰি কথাটো বুজিটো পোৱা নাই এতিয়ালৈকে পাইছা তাৰমানে কি লগে লগে পইচাটোক বেলেগলৈকে কনভাৰ্ট কৰিব পাৰি বুজি পালা ইটোৰ পৰা সিটোলৈ কৰিব পাৰি বুজি পালা এটা তাৰেলৰ পিঠি মানে পইচাটোক পানী যেনেকৈ এইটো গিলাচৰ পৰা সেইটো দিলে যেতিয়া যেনেকৈ এটা আকৃতি লয় অৰ্থাৎ এতিয়া যদি মই 1 লাখ টকা আছে মই মাটি হিচাপত আছোঁ সেই 1 লাখ টকা কি কৰিলোঁ গাড়ীলৈ কনভাৰ্ট কৰি দিলোঁ সেই 1 লাখ টকা তোমাৰ কি আকৌ বেলেগ এটা মোবাইললৈ কিনি দিলোঁ বা টিভি এটা কিনি দিলোঁ হ'লনে তো সেইটো হ'ল তাৰল্যতা বুজি পালা এইটো আৰু পানী যেনেকৈ পানীৰ কি নিজস্ব কি নাই বুলি কয় আকাৰ আৰু কি নাই বুলি আকৃতি নাই ঠিক তেনেধৰণে পইচাৰো নিজৰ আকাৰ আকৃতি 1 লাখ টকা আৰু এইটো ঘৰ 1 লাখ টকা বা চেপ এইটো টকা বুজি পালা না সেইটোৱে টকা এই ঘৰটোক তুমি বেলেগলৈ আকৌ তুমি এখন বাইকলৈ কনভাৰ্ট কৰি দিব পাৰি যদি তুমি বেছি দিয়া হয় নহয় যদি মোক বোলে বেছি দিলে দিলীপ চন্দন শৰ্মাই আৰু সেইটো বোলে মই কি কৰিলোঁ দিলীপ চন্দন শৰ্মাই সেইটো কি ক'লে বাইকলৈ আৰু বাইক এখন কিনি দিলে তাৰেল্য হ'লে নাই সেইটোকে বোলো তাৰেল্য কিনি অৰ্থাৎ তাৰেল্য বুজি পালা সেইটো ইম্পৰ্টেণ্ট কিন্তু মনত থাকিব পানীৰ লগত মনত তাৰেল্য পানী যেনেকৈ এইটোৰ পৰা সেইটোলৈ কি কৰিব পাৰি পৰিৱৰ্তন কৰিব পাৰি ঠিক তেনেদৰে মুদ্ৰা তিনিটা কি কৰে পৰিৱৰ্তন কৰিব পাৰি হ'ল কিন্তু বাকী বস্তু পাৰিম মাটিটোক লগে লগে পাৰিবনে এই ফেনখনো পাৰিবনে এইখনো নহ'লে 1000 টকা মোৰ হাততে 1000 টকা আছে কিন্তু 1000 টকাৰ লগে লগে ফেনখন বেলেগলৈ দিব পাৰিব নেকি মোক নালাগে মোৰ ফেনৰ দৰকাৰ নাই মোৰ 1000 টকা পইচা লাগিব বা মই 1000 টকা মোৰ বেলেগ বস্তু এটা লওঁ হয় নহয় ফেনখনৰ দৰকাৰ নাই তেতিয়া সেইটো নহয় পইচাটো তুমি লগে লাগিব নাই ধৰি লওক তোমাক এটা মোবাইল লাগে 1000 টকা মই ক'লো যে নাই হয় 1000 টকা তো মোৰ ফেনখন লৈছে 1000 টকা মোবাইলটো ল'লে হ'ব নেকি কিন্তু মই যদি 1000 টকা ঠিকে আছে কিন্তু সন্তুষ্ট হৈছোঁ কিন্তু ফেনখন ল'ব জানো সেইটোৱে হ'ল তাৰেল্য কিন্তু এটা মুদ্ৰাটোক আমি যিকোনো বস্তু লৈ কিনিব পাৰোঁ বাকী কোনো বস্তু সেনেকৈ কৰিব নোৱাৰি তো এইটা হ'ল মুদ্ৰা কি হ'ল নেক্সট কি আছে আৰু হস্তান্তৰ হ'ব লাগিব
হস্তাক্ষর মানে কেনেকুৱা? হস্তাক্ষর মানে কেনে বস্তুটো? মানে হাত বগৰা বুলি যিটো কওঁ, মানে যে আমি মুদ্ৰা তেতিয়া পইচাটো আছে, আকৌ এজাৰলৈ যাব। আমাৰ ইণ্ডিয়াত এটা টকা কিমান বাৰ ঘূৰে দিনত? এক টকা এটা কিমান বাৰ ঘূৰে? বহুত বাৰ ঘূৰে, বহুত বাৰ ঘূৰে। এভাৰেজটো ঘূৰে না? তুমিহে কৰা নাই, তুমি খৰচ কৰা, তুমি এক টকাটোহে কৰা নাই, তাৰ পিছত তুমি বেলেগ কিন্তু খৰচ কৰি আছা। তুমি চাইকেলখন চলাইছা, চাইকেলখনত তোমাৰ কি হৈছে, লিংকটো হৈ গৈছে, সেইটো তুমি এক ছয়মাহ বা একবছৰ পিছত লিংকটো হ'লে তোমাৰ 200 টকা যাব, সেইটোতো 1 টকাটো কৰিব পাৰে নে নকৰিব পাৰে? সেইবিলাকতো কৰিব পাৰে। ফেনখন চলাই আছা, সেইটোতো 1 টকা নকৰিব। ফেনখন চলাই আছে, তুমি যদি ইলেক্ট্ৰিচিটি যায় আছে, তাতে 1 টকা হৈ আছে নাই? সেই 1 টকাটো তোমাৰ তাত আছিলে, সেই মূল্যত তোমাৰ তাত 1 টকা আছে, যেতিয়া ফেনখন চলালা সেইটো কাৰ তাত গ'ল? এ পি ডি চি এলৰ তাত গ'ল, ইলেক্ট্ৰিচিটি বৰ্ডত গ'ল। হ'ল, এ পি ডি চি এলে কাক দিব? গভৰ্ণমেণ্টক দিব, গ'লে নাই? গৈ আছে নে? হ'বা, সেই মূহুৰ্ততে গৈ আছে। আৰু গভৰ্ণমেণ্টে কাক দিব? গভৰ্ণমেণ্টক আমাৰ যে থাৰ আনিছে থাৰত দিব, নহ'লে গভৰ্ণমেণ্টক চৰকাৰ হেৰি দিব, ব্যয় শিতানত দিব। আৰু ব্যয় শিতানত কিবা লগে লগে কিবা আকৌ ফাইনেন্সত দিব। আজি মানে কিমান বাৰ ঘূৰিব হয় না, কিমান বাৰ ঘূৰিব পাৰে 1 টকা এটা? আমি এভাৰেজ কৈছোঁ, তোমাৰ তাত তই লগত নাই, মই আজি 1 টকা খৰচ নকৰোঁ, সেইটো বেলেগ হয়। বাট সেনেকুৱাটো 1 টকাটো বহুত যায় আছে, তোমাৰ তাৰ পৰা আহিছে, কাৰোবাৰ তাৰপৰা তোমাৰ তাত আহিছে না, তো এভাৰেজ কিমান যায়, সেনেকুৱা এটা কথা আছে না? তো সেইটো হ'ল সস্তাৰ কৰণ, অৰ্থাৎ কিমান বাৰ হাত বা কৰে 1 টকা এটা। এটা 1 টকা বোলে এক্সাম্পল লৈ লৈছোঁ আৰু। তাৰপিছত কি আছে? আচ্ছা, মুদ্রা বিভাজনীয় মানে কি হয়? বিভাজনীয় মানে সেইটো আৰু, অধিক টকাৰ মূল্য আমি সৰু সৰু ভাগ হয়, যিটো এনেকৈ আমি আগতে কি কৈছিলোঁ, 60 টোক যেনে ভাগ কৰি ল'ব নোৱাৰোঁ, তো সেইটো হ'ল। নেক্সট তাৰপিছত কি আছে? বহুতো ষ্টোৰটা মানে কি, আমাৰ পকেটতে থাকিব লাগিব, বহুত এটা এটা মানে কেনেকুৱা এতিয়া মই কৈ আছো, তো এতিয়াতো বহুত টিভি চিভি চোৱা নাই ন তোমালোকে? কি চোৱা আৰু? চিৰিয়েল আৰু ফিল্ম কি চোৱা? ফিল্মখন আছিল পাহৰিলো, ফিল্মখনত এইটোৰ ওপৰত এটা আছিলে, পাহৰি গ'লো মই ফিল্মখন শুনিব পাৰিলোঁ। জন ইব্ৰাহিম আছিলে, বহুত আগৰ ফিল্ম, সেইখন মানে প্ৰডাকশ্যনৰ ওপৰত বনাইছিলে, সেইখনতো লেটেষ্ট হয় ন, সেইখনৰ কথা কোৱা নাই, আগৰ এখন আছিলে, চিনেমা আছিলে মেবি সেইখনত, সেনেকুৱা টাৰ্গেট আৰু, সৰু সৰু ফিগমেণ্টত তোমাৰ কি পইচাবিলাক মাৰে আৰু, পাহৰিলো আৰু। ঠিকে আছে, সেইখন চোৱা নাই বাৰু তোমালোকৰ জানো মই হৈছে, হয়নে? ইণ্টাৰেষ্ট নহয় যে হওক। তো এতিয়া মুদ্ৰা স্থিৰতা থাকিব লাগিব, তো তোমালোকে এটা বাতৰিটো নচোৱাই গম পাম কি চোৱা, এই পাঁচজন যে কোনোবা যে হেৰিত দৌৰিছিলে, হিমাত আছে হেৰিত দৌৰি আছিলে, এখন দৌৰি আছিলে, মানে কি পাইছে হিমাত আছে এছিয়ান গেমৰ থিমটো কি আছিলে, সেইবিলাকো জানিব লাগিব। হা, অকল হিমাত আছে ৰূপৰ পদক কৰে নকৰ দিছিলে খেলাখন, থিমটো কি আছিলে এছিয়ান গেমটোৰ, এইবাৰ কি আছিলে চাব গেমৰ, কি আছিলে থিম, সেইবিলাকো জানিব লাগিব। কাৰণ এতিয়া তোমালোকৰ মানে কম্পিটিশ্যনটো বহুত বাঢ়ি গৈছে না, হয় নহয়? ইমান সহজ হৈ থকা নাই, ইমান ইজি হৈ থকা নাই, একদম চিম্পুলকৈ যাবা, চিম্পুলকৈ হ'ব। আগৰ নিচিনা এটা কিতাপখন পঢ়ি গৈছোঁ, পৰীক্ষাত এইকেইটাই কুৱেশ্যন আহিছে, এইটো তোমাৰ অকল মেট্ৰিকলৈ আহিব, হায়াৰ ছেকেণ্ডেৰীৰ পৰা নাহে। কিয়? কাৰণ হায়াৰ ছেকেণ্ডেৰী ৰেফাৰেঞ্চ বুক আহিব, আহিব কিছু কুৱেশ্যন তোমাৰ কিতাপৰ পৰা আহিব, কিন্তু তেতিয়া নিজে নিজৰ কি লগাব, নিজৰ সম্পূৰ্ণ স্মৃতি শক্তি, নিজৰ ক্ৰিয়েটিভিটি লগাই তুমি লিখিব লাগিব। হ'ল, ডিগ্ৰী যে আৰু তাৰপিছত চাকৰি মানে এপ্লাই কৰিব লাগে, কিবা জবৰ কাৰণে মানে কম্পিটিশ্যনতো মৰিব লাগিব ন মাৰ্কেটত, তেতিয়াতো জানিব লাগিব। তুমি যদি এই এইকেইটা বছৰ তুমি অকল কাৰ্টুন চাওঁতে খেটাই দিয়া, বেয়া নহ'ব, মই ৰিয়েলছ কথাটো কৈছোঁ, ফিউচাৰটো চোৱা, মানে এনজয় কৰিব লাগে, কাৰ্টুনো চাব লাগে, চিনেমা চাব লাগে, বাট মানে এইটো বস্তু মেইনটেইন কৰিব ন। তো মাজতে কি হৈছে, এতিয়া হেৰি বিজেপিয়ে সমালোচনা কৰি আছিলে যে মুদ্ৰাৰ মানটো বহুত কমি গৈছে, 72 হৈ গৈছে ডলাৰ এগেইনষ্টত, অৰ্থাৎ 1 ডলাৰ আমি কিমান টকা দিব লাগিব, 72 টকাৰ মূল্যৰ বস্তু দিব লাগিব, এইটো হ'ল মুদ্ৰাৰ স্থিৰতা।
সেইটো যদি ক্রমান্ত বাড়ি কমি যায় হঠাৎ বোলে 2 লাখ গল হঠাৎ বোলে 70 আসি গল তেতিয়ালে সেই দেশখনের উপর কেউ বিশ্বাস নাথাকে মানে সেইখান দেশের অর্থনৈতিক উপর বিশ্বাস নাথাকে কালি তোমার দাম একটা বেলেগ আজি একটা দাম যাম নেকি তোমার এখন যদি আমার একটা ধরো এখন কাপড়ের দোকান গলো তাতে সি এটা দাম কৈছে আকৌ এটা দাম এটা কৈছে মুখত 3000 টাকা কৈছে যাম নেকি তার দোকান একবার গলো বজার টেঙা আমার নিচিনা এবার কিনিলো আর কিবা কারণ কিন্তু সদায় যদি সি এটা দাম একবার এটা কয় পুয়া এটা দাম কয় গধূলি এটা দাম কয় আমি সেই তার উপর বিশ্বাস করলো নাই কোনো এগুলো বস্তুর উপর সন্দেহ আছে হয় না তো মুদ্রার কি করবে স্থিরতা থাকবে লাগবে তো মুদ্রার স্থিরতা নয় এখন দেখা তো আমার ওচরতে আছে একদম মানে খুব খারাপ নয় আমার লোক বোর কাজা বলে থাকে জানা না তোর সঙ্গে তো মুদ্রার স্থিরতা খুব একদম উল্লাস পালন হয়ে থাকে হ্যাঁ সিহঁতর অবস্থা বহুত বেয়া হয়েছে এইবিলাক আপনার জানিব লাগিব তো মুদ্রার স্থিরতাটো সদায় রক্ষা করব লাগিব এটা ভারতের ধরক একটা মুদ্রার রেটত আছে 70 to 73 অল্প অল্প বাড়ি আছে বা কমি আছে কিন্তু কি এটা এই যদি হঠাৎ আরো বাড়ি যায় 120 টাকা হয়ে যায় $1 সিহঁতে 1 টাকা দিব আর আমি 120 টাকার বস্তু দিব লাগবে তেতিয়া আমার 9 সেমি হবো না আমার মানে কি আমি বেশিকে খাই আছো সেইকাৰণে আমি বেশিকে ভরিব লগা হয়েছে আমার ডলার দামটো কিয় কমি আমার ভ্যালুটো কিয় কমি গেছে পয়সার মুদ্রার মূল্যটো কিয় কমি গেছে কারণটো যে আমি কিনি বেশি আছো দি কম আছো অর্থাৎ আমি ধারত আমি লসত বেশি চলি আছো হয় দোকানী এটা যেতে চাই বস্তুর দাম কেতিয়া কমাই দিয়ে যেহেতু তার বিক্রি নহয় তার কোয়ালিটিটা বেয়া হয়ে যাব বা তার উপর ফেট নহব তো হবো না তো ইন্ডিয়ার এটা 72 হয় মানে ইন্ডিয়ার উপর ফেটটা লাহে লাহে কমি গেছে হয় না যে তোমার এটা ডলার দিলে 72 টাকার বস্তু পাই তোমার উপর বিশ্বাস নাই আরও কমিব পারে হঠাৎ বোলে আকৌ বোলে কমি গেলে একটা 20 হয়ে গেল তো ইমান তোমার দাম বেশি এতিয়াও নলওয়া হব হয় না তো দামটো একটা নির্দিষ্ট একটা রেটত থাকবে লাগে ধর 40, 50 বা 70 হোক একটা রেটত থাকবে লাগে না না লাগে তো সেইটি হল মুদ্রা স্থিরতা তো মুদ্রাটো এই উঠা নামা করব নয় একটা লেভেলত হবে বাড়িলে লাহা লাহা বাড়ি কমিলেও লাহা লাহে হঠাৎ বাড়ি হঠাৎ কমিব সেইটো হব তো এইটা হল মুদ্রার কি বলব এটা বৈশিষ্ট্য বুঝি পাবো না পাইছো পরীক্ষা লাগলে পারি কোনে মনে আছে সোশ্যাল স্টাডি স্কুল টাইম আছে না তোমার এবার টাইম তাহলে আজ কুইক করাই ভালো হবে নাকি আচ্ছা আচ্ছা এলা কথা পাতি লয় তো ইতিয়া তোমার লগত সময় নাই হ্যাঁ স্টাডি তো আর কি করব না না স্টাডি তো করিয়া রাখব নাকি বাইরে আর প্র্যাকটিক্যাল কথা গুলো পাতিব লাগে এমিন লাইফ আছে না তোমার আছে কেন গো তোমার কি হইছে ফটোগ্রাফি ভালো লাগে হ্যালো ডিসি মানে ডেপুটি কমিশনার ডাইরেক্ট ডিসি ডাইরেক্ট ডিসি তো নাপায় তোমার তোমার কি ভালো বল হ্যাঁ টিচার তোমার সাটার কাটে সিয়া আচ্ছা তোমার পড়িব লাগে তুমি হ্যাঁ কত কোন বুড়ি কোন গীত পয়সা কমি থাকে 1 টাকা না পায় খেয়াল যায় উল্টি কেতিয়াবা বেশি করে যেতে যায় হ্যাঁ ভাল লাগে আচ্ছা আচ্ছা তোমার কিবা সাকলি বলে হল আচ্ছা আচ্ছা ঠিক আছে তোমার টিচার এরম এটা টিচার হোক সিএ হোক ডিসি হোক যিকোনো জব হোক বেকার চাকরি করা হোক প্রথমতে কি করব লাগবে পড়িলেও নহব হালকা পড়িব লাগিব হালকা পড়িলেও নহব স্মার্ট ওয়ার্ক পড়িব লাগিব ধরো আজকাল তো সব স্মার্টে আছে না স্মার্ট টিভি স্মার্ট মোবাইল সব স্মার্ট এটা সাড়ে স্মার্ট হলো স্মার্ট টিভি আছে এভরিথিং ইজ বিকাম স্মার্ট সো গতি আমি তো সব স্মার্ট হব লাগিব স্মার্ট স্মার্ট হব লাগিব বহুত তুমি পড়িলেও নহব কিছুমান তো কম পড়িলে তো ভাল যাব না নকৰে তোমাৰ লগত কৰা আছে না কিছুমান দিন ৰাতি পঢ়ি থাকে তথাপি ৰিজাল্ট ভাল নহয় আৰু কিছুমান অলপ পঢ়িব লাগে বহুত ভাল হৈ যাব তো কারণটো কি ফান্ডা মানে কেন বেশি দিনটো পড়াটো বেয়া কাম না এনে দিনটো তো কিছুমানে পঢ়া আছে দিনটো নপঢ়ে নাই কিছুমানে আচ্ছা মনটে নপঢ়ে তো এতিয়া এনেকুৱা দিনটোতো পঢ়ি থাকোঁতে এনেও তো বৰিং লাগি যাব না পঢ়াটো হ্যাঁ তো মনত থাকিবৰ কাৰণে তো উপায় আছে না নাই কেনেকুৱা তোমালোকৰ কথা কোৱা ঠিকে আছে তো পঢ়াৰ কাৰণে স্মৃতি শক্তিৰ কাৰণে কিছুমান কাম কৰিব পাৰি জানা না তোমালোকে
স্মার্টফোন আছে তোমালোকৰ লগত? নাই নালাগে তেতিয়া, নাই এইটো নাই, ঠিকে আছে। তো ৰাতিপুৱা কেইটাৰ পৰা পঢ়া তোমাৰ? টিউশ্যন পঢ়িলে? টিউশ্যন দুপৰীয়া স্কুল তোমালোক পঢ়িব নাই এটাই, তো ৰাতি পঢ়াটো ইমান ইফেক্টিভ নহয়, কিছুমানে পঢ়ে আৰু, ময়ো পঢ়িছিলোঁ আৰু। তো তোমালোকৰ কাৰণে মোৰ হিচাপে বেষ্ট থিং, ৰাতিপুৱা 4টা বজাৰ পৰা 7টা বজালৈ 3 ঘণ্টা পঢ়া, আৰু দিনটো 12 ঘণ্টা তুমি পঢ়ি যিমানখিনি জানিবা, ৰাতিপুৱা 4টাৰ পৰা 7টা বজাত পঢ়ি যিমানখিনি জানিবা তাতকৈ তুমি ডাবল জানিবা বুলিব তোমাক জ্ঞান দি দিব, বুজিপালানে? ৰাতিপুৱা 4টাৰ পৰা 7টালৈ তাৰপিছত খোৱা দৰকাৰ হ'লে, হা 4টাৰ পৰা 7টালৈ পঢ়িলে যিমানখিনি জানিবা তুমি দিনটো পঢ়ি সিমানখিনি নাজানো, মই তোমাক জ্ঞান দি দিব পাৰোঁ, বুজিপালা? তো সেইখিনি সময়ত পঢ়িব লাগে, যথেষ্ট সম্ভৱ নহয়, হে নহয় সিহঁতক ঘৰৰ নিদ্ৰাত থকা যায় 4টা বজাত, চাই 4টা বজাত পঢ়া, ঠিকে আছে বাৰু, যিয়ে নহওক, গতিকে তোমালোকে যদি পাৰা এডভেষ্ট তোমালোকৰ পৰীক্ষাৰ ক্লাছ তোমাৰ এইটো টেষ্ট হ'ব নেকি? টেষ্ট এটা হ'ব নৱেম্বৰ মানত, হ'ব ডিচেম্বৰ নৱেম্বৰ মানত, অক্টোবৰ নৱেম্বৰ হয়, নৱেম্বৰ মানত ৰাসৰ টাইম হয়, ৰাস চাব নাপায় মানে, মই সেইটো যাম আৰু, হয় বহুত বেয়া আৰু, 9টো সেনেকুৱা হয়, 10টো তেনেকুৱা হয়, 10টো বেছি হৈ যায়, তো যিয়ে নহওক মুঠতে তোমালোকক ফেয়াৰ দিব আৰু, নৱেম্বৰ মানত মই ফেয়াৰ পাওঁ, স্কুলে আৰু নামাতে তোমালোকৰ লগত ৰিষ্টা নাই আৰু স্কুলত, তো তেতিয়াৰ পৰা সেই 3 মাহ তোমালোকৰ টিউশ্যনৰ লগত টাইম পাবা, টিউশ্যনটো যিটো টাইমটো পিছুৱাই ল'ব পাৰা, তেতিয়া 4টাৰ পৰা তোমালোকে 7টালৈ পঢ়া, বা পৰীক্ষাৰ এমাহ আগত পঢ়া, তেতিয়াতো টিউশ্যন ফিনিছ হ'ব না, তোমালোকক মই গেৰাণ্টি দিব পাৰোঁ, মই যিখিনি লাভ হ'ব তোমাকে দিনটো তুমি পঢ়ি তুমি সেইখিনি লাভ কৰিব নোৱাৰা, যে তোমালোক 4টা বজাৰ পৰা 7টা বজালৈ কাৰেক্ট টাইম, 4টাৰ পৰা 7টা, তাতে কি হয় তোমাৰ চববিলাক শান্ত হৈ থাকে সময়ত, পুৰা মুখ চুখ ধুই ল'বা, অলপ ফ্ৰেছ হৈ লৈ বহিলৈ পঢ়া, তুমি তাৰপিছত পোৱাটো নালাগে, যদি নহয় সেইটো কাম নাহে, তুমি সেইখিনি সময়ত পঢ়া, আৰু টান বস্তুবিলাক বেছি ৰিভাইজ কৰিবা, তোমালোকৰ টান ছাবজেক্ট কোনটো বেছি? ছ'চিয়েল, কিয় কাৰণে আজিকালি ল'ৰা ছোৱালীবিলাক ছ'চিয়েল টান হয় কিয় কাৰণে? এতিয়াতো আজিকালি টেকন'লজিৰ দিনো আহি গৈছে, তোমালোকেতো ক্লাছ ইয়াতেতো ভালেই পঢ়ায়, এবছৰে পঢ়া চাগে ন, তেওঁতো ভালকে পঢ়ায়, তেওঁৰ পৰা শিকি তাৰ ওপৰত তেওঁৰ পৰা শিকক, শিকা তোমালোকে বস্তুবিলাক, আৰু লগৰ লগে যিটো ক'লো না সেইটোৱে টিক্স, তাৰ বাহিৰে বেলেগ নাই, এতিয়াৰ পৰা যদি তোমালোকে সেনেকুৱা পঢ়া নাই, মই কৈছোঁ গেৰাণ্টি দি গৈছোঁ তোমাৰ বহুত ভাল হ'ব, যিটো এমিন লাইফ সেইটো ছাকচেছ হ'ব, হা যিটো সেইটো কাৰণে তোমালোকে মই ক'লো না 4টাৰ পৰা 7টালৈ পঢ়া, দুদিনমান তুমি তোমালোক কম্পেয়াৰ কৰি চোৱা, সেইখিনি সময়ত পঢ়ি চোৱা, আৰু তাৰপিছত তুমি পঢ়িলা, তুমি কি যিমানবাৰ পঢ়িলা 7টা বজাৰ পিছত যিমান অলপ সময় মানে মনত থাকে, তাৰপিছত মনত লাহে লাহে কমি কমি যায়, হয় নহয়? আৰু সেই বস্তুটো ৰিভাইজ দিব লাগে, যিখিনি পঢ়োঁ সেই বস্তুটো ৰিভাইজ দিব লাগে, বুজিছানে? প্ৰথম যেতিয়া আজি বলা এইখিনি পঢ়িলা, দুদিন 3 দিনৰ ভিতৰত আকৌ এবাৰ পঢ়িব লাগিব, তাৰপিছত এসপ্তাহৰ ভিতৰত আকৌ এবাৰ পঢ়িব লাগিব, তাৰপিছত এমাহৰ ভিতৰত আৰু এবাৰ পঢ়া, তাত তোমাৰ জিন্দগীত তোমাৰ সেই মুদ্ৰাস্ফীতিৰ মূৰত এনে হৈ থাকিব, এনেই মানে অযথা মেমৰি নিচিনা কম লাগিব, বুজিপালা? কিন্তু আজি পলা পঢ়িলা, কালি 3 দিন 4 দিন পঢ়া, তাৰপিছত এদিন অলপ অলপ লুকুৰি মনত থাকিব, লাহে লাহে আৰু পাহৰি যাব, আৰু পাহৰি যাব, বুজিপালা? এতিয়াতো তোমালোকৰ হেৰিটো বহুত লোড ল'ব লগা হৈছে না, নতুনকৈ যেতিয়া মোবাইলটো কিনি আনে বহুতবিলাক বস্তু আমি ডাউনলোড কৰোঁ, এপছ চেপছ ডাউনলোড কৰোঁ, কৰোঁ নকৰোঁ, ঠিক তেনেকুৱা এতিয়া তোমালোকৰ মনটো বহুত ভৰাব লগা হৈছে না মগজুবিলাকত, হয়নে? তো এতিয়াতো সোমোৱাৰ ঠাইটো কমি গৈছে, স্পেচবিলাক কমি গৈছে, ঠেলি ঠেলি ভৰাব লগা হৈছে নে নাই? তোমাক ক্লাছ 8-9ৰ বস্তুবিলাকৰ কিছু মনত আছে নে নাই? চিপাহী বিদ্ৰোহ কেতিয়া আছে তোমাৰ মনত আছে চাগে, সেইটোতো এনে সোমাই আছে এতিয়া মোৰ, সেইটো ওলাই দিব নোৱাৰো এতিয়া, হয় নহয়? সেইটো লাগিব, ভৱিষ্যতে লাগিব, যেতিয়া তোমালোকে যিটো মানে তুমি ডিচি হ'ব যাবা, হয় নহয়? ডিচি হ'ব যাবলৈ তেতিয়া লাগিব তোমাক, তুমি যেতিয়া চি এ দিব তেতিয়াও তোমাক কেটৰ এক্সাম দিব তেতিয়াও তোমাক লাগিব, বুজিবলা নাই? তো সেইবিলাক বস্তু এতিয়া যদি তুমি 4টা বজাত উঠি পঢ়া, মোৰ হিচাপে তোমাৰ বেনিফিট আৰু, ঠিকে আছে বাৰু, তেতিয়াহ'লে ভাল লাগিব তোমালোকৰ লগত, ঠিক আছে, থেংক ইউ বাৰু, হ'ব দিয়া।